মাঝে সা সভার মাঝে দেব পুরম সঙ্গে চলে দেব দেখি সঙ্গে চলে দেব দেখি সুন্দর আরে হি মতে পাইলা গোয়া হবার ভিতর রাম হরি রাম হরি বুলানি রে রাম হরি রাম হরি বুলানি Dina, hey, Dadi, no, Kitty, Dadi, Dinte, Dina, hey, hey. দেবতা মণ্ডলী দেবরাজ সঁচাই সৌভাগ্যৱান আমি ত্ৰিলোকৰ মধ্যত জন্ম লভিলো ঋষিৰ শ্ৰমত কিন্তু ভাগ্যৰ বলেৰে পালো স্বৰ্গপুৰ সৰ্বভোগ সৰ্বৰূপ বিৰজিত এই স্বৰ্গপুৰ প্ৰকৃতিৰ কি অমৃত সৰ্জন দেৱতা মণ্ডলী দেবরাজ সঁচাই সঁচাই ইয়াতেই আমি দেৱগণে কটাইছো অতি সুখেৰে জীৱন সত্য কথা দেবরাজ মহাভোগী দেবতাই ভাগ্য বলে লোভী অধিকার নিজর মহাসুখেৰে কটাইছো জীবন কিন্তু দেবরাজ হিংসুক দৈত্য দানৱগণ এই কথা বুজিবলৈ অসমৰ্থ আজি দেবরাজ চাৰিত্ৰিক শ্ৰেষ্ঠতাৰ বাবে দেৱগণে আজি মহাসুখেৰে কটাইছো জীৱন ভগৱন্তৰ কৃপাত সেয়েহে কপট ভাৱ দূৰ কৰি সৰ্বদা মিত্ৰ ভাৱ থাকিব লাগে দৈত্য দানৱৰ প্ৰতি দিবাকৰ দেবরাজ হঠাৎ কিয় তোমাৰ ইমান দৰদ উপজিল দৈত্য দানৱৰ সমীপে মনত ৰাখিবা দিবাকৰ চিৰশত্ৰু দানৱৰ সতে মিত্ৰতা স্থাপন কৰি ভীৰুতাৰ পৰিচয় নিদিয়ে এই দেবেন্দ্ৰই দেবরাজ এই মাথো অহংকাৰ দিবাকৰ জানি লওক দেবরাজ অহংকাৰৰ পৰিণাম অতিকে ভয়ংকৰ নিজৰ শ্ৰেষ্ঠত্বক প্ৰদৰ্শন কৰাটো কেনেকৈ হ'ব পাৰে দিবাকৰ অহংকাৰৰ প্ৰদৰ্শন দেবরাজ সন্তা সম্ভৱা কয়ে ধুলাৰি শৰণ কৰাটো দেবরাজৰ কিদৰে শ্ৰেষ্ঠতাৰ প্ৰদৰ্শন দেবরাজ কৰ্ম আমাৰ জীৱনৰ হিত সাধন সেয়েহে সুখ ভোগত মদমত্ত হৈ নিষ্কৰ্মৰ পৰা যদি বিচলিত হয় তেন্তে ভগৱন্তই আমাক কেতিয়াও নকৰিব ক্ষমা দেবরাজ আজ্ঞা কৰক
আজ্ঞা কৰক দেৱৰাজ, যাওঁ মই মোৰ নিজ কৰ্তব্যৰ হেতু। অপমান, ঘোৰ অপমান কৰিয়া সূৰ্যদেৱ, মনত ৰাখিবা সূৰ্যদেৱ, এই অপমানৰ সময় ভীষণ প্ৰতিশোধ। চন্দ্ৰদেৱ, দেৱৰাজ, নিৰন্তৰে দৃষ্টি ৰাখিবা সূৰ্যলোকৰ ওপৰত, নভিলে কোনো দুৰ্বল সম্ভেদ এই অপমানৰ ঘোৰ ষড়যন্ত্ৰৰ কৰিম ৰচনা। বৰা চন্দ্ৰদেৱ, এতিয়া খন্তেক বিশ্ৰাম কৰোঁ। মাঝে ছায়া দেবী আরে লয় লাখে চলি যায় মনে ভাবি ভাবি আরে দেবী আরে লয় লাখে চলি যায় মনে ভাবি ভাবি আরে এহি মতে পাইলা গো রাম হরি রাম হরি গোরা নিরন্তর। এগৰাকী নাৰীৰ বাবে মাতৃত্বৰ ভাৱটি জগতৰ শ্ৰেষ্ঠ দান। কিন্তু যেতিয়া পতি ধৰ্ম আৰু মমতাৰ মাজত দ্বন্দ্ব উপজে, তেতিয়া নাৰীয়ে লাভ কৰে অশেষ যন্ত্ৰণা। এফালে এফালে সৌভাগ্যৰ পবিত্ৰ সিন্ধুৰ, আনফালে বৈকুণ্ঠ সদৃশ মাতৃৰ মমতা। সেনেহেন দুৰ্বিপাকত গ্ৰস্ত মই সূৰ্যদেৱৰ অৰ্ধাংগিনী। কি ভাবিছো মনত? নাই নাই,
কিবাদৰে হ'ব পাৰো মই তেজস্বী সূৰুজৰ সেই অৰ্ধাংগিনী। দেৱী সংজ্ঞা নাথ, মোৰ সেৱা কৰিব গ্ৰহণ। উঠ দেৱী সংজ্ঞা, নাথ, শুনা দেৱী সংজ্ঞা, নাথ, সমস্ত জগতৰ আলোকদাতা মই। নাথ, আৰু আৰু সৌৱা চোৱা দেৱী, নাথ, আন্ধাৰৰ আচল ভেদি প্ৰবাহিত হৈছে মোৰেই জ্যোতি, জ্যোতিষ্মান হৈছে সমগ্ৰ সৃষ্টি। এয়া কি দেৱী? কি চিন্তাত বিভুল তুমি? যি সূৰুজে সমগ্ৰ জগতৰ তমখান দূৰ কৰে, সেই সূৰ্যৰ মুখত দেখো আজি তমখান ঘোৰ আৱৰণ। কোৱা দেৱী, কি চিন্তাত বিভুল তুমি? নাথ, শুনক নাথ, মই পুত্ৰসকলৰ ভৱিষ্যতৰ কথা ভাবি আজি মই অতিকে চিন্তিত। দেৱী, নাথ, আমাৰ সন্তানৰ বাবদ তুমি চিন্তা কৰিব নালাগে। নাথ, শুনা দেৱী, আমাৰ পুত্ৰজনে ধৰ্মৰাজৰ আসন কৰিব গ্ৰহণ, আৰু নদীৰ ৰূপ লৈ পুত্ৰী জুমিৰে চতুৰ্দিশে প্ৰবাহিত হ'ব ধৰাৰ বক্ষত ৰাখিব নাম অক্ষয় কীৰ্তি যমুনা নামেৰে। নাথ, শুনক নাথ, কোৱা। পুত্ৰ চম আৰু জমিৰ দৰে, পুত্ৰ চম আৰু জমিৰ দৰে শনিও আমাৰে পুত্ৰ। শনি কেৱল তোমাৰ সন্তান, যি শনিয়ে উপজিয়ে পিতৃৰ শয়ন লগালে গ্ৰহণ। সেই অমংগলীয়া সন্তানৰ পিতৃত্ব মই কদাপিতো নকৰো গ্ৰহণ। শুনা দেৱী, পূৰ্বৰ সত্যমতে তোমাৰ সেই অমংগলীয়া পুত্ৰক ৰাখিবা অৰণ্য। সেই কথা যদি সমগ্ৰ জগতে জানে, সমগ্ৰ জগতে হাঁহিব অমংগলীয়া পুত্ৰ বুলি। আৰু চৌদিশে উঠিব গঞ্জনা কলেবৰ মূৰে।
পুত্ৰ সদেউ এতিয়া মই যৌৱনৰ কিবাদৰে মই পুত্ৰক দিম পিতৃ পৰীক্ষা কিবাদৰে প্ৰভু কিবাদৰে মই পুত্ৰই দিম প্ৰশ্নৰ উত্তৰ নাই পুত্ৰ হানি জননীৰ আদেশ অনুক্ৰমে এই অন্ধকাৰ অৰণ্যত পশু পক্ষীগণৰ সমে মোৰ বসতি জননীয়ে কয় মোক বৈচিত্ৰ্যময় এই সংসাৰ আছে হেনো অলেখ দেৱ দেৱী দানৱ অসুৰ আৰু গন্ধৰ্ব কিন্নৰ কিন্তু অতদিনে দেখি আছো চৌপাশে মোৰ অতত্ব অৰণ্য আৰু অন্ধকাৰ কেৱল সংগী ৰূপে লাভ কৰিছো মই পশু আৰু পক্ষীগণ
সেয়াতো নহয় কোনো বৈচিত্ৰ্যময় জগত। সেই অন্ধকূপ ভেদি গুচি যাম মই বাহিৰৰ পৰিধিলৈ। পুত্ৰ পুত্ৰ নাযাবা পুত্ৰ নাযাবা তুমি মোৰ অনুমতি অবিহনে নাযাবা তুমি অৰণ্যৰ বাহিৰলৈ। হে জননী আৰাধ্য গোসানী মোৰ ভক্তি ভৰা প্ৰণিপাত মোৰ কৰিব গ্ৰহণ। উঠা পুত্ৰ যশস্ৰিত হ'ব জানা জননী পুত্ৰ অপেক্ষা কৰি আছো মই তোমাৰ আগমনৰ বাবে অধীৰ আগ্ৰহেৰে। পুত্ৰ মাতৃৰ মমতা পুত্ৰৰ সদা বন্দিনী। কিন্তু জননী খন্তেকতে যে পুনৰ গুচি যাবা মোক নিখংগ কৰি। পুত্ৰ শুনা পুত্ৰ তুমি মোৰ আচলৰ ধন। জননী পুত্ৰ এয়াই নেকি মোৰ অন্তিম পৰিচয়। কোৱা জননী কোৱা ব্যক্ত কৰা মোৰ সত্য পৰিচয়। জননী ব্যক্ত কৰা মোৰ সত্য পৰিচয়। কোনবা পিতৃ মোৰ ময়ো পুজিবলৈ বিচাৰো দুখানি চৰণ। জননী কোৱা তুমি বা ক্ৰোধ নহবা তুমি। জননী জননী তুমি পুত্ৰ সূৰ্য পিতৃ তোমাৰ সূৰ্য দেৱতা। জননী কি কলা জননী সূৰ্য দেৱতা পিতৃ মোৰ সহসানে জননী। পুত্ৰ এয়া সত্য পুত্ৰ তুমি সূৰ্য দেৱতাৰ জন্ম অকস্মাতে প্ৰাণত ঘটালা বিপ্লৱ। জননী লৈ বলা মোক পিতৃৰ সমীপে। জননী লৈ বলা মোক পিতৃৰ সমীপে। ময়ো বুজিবলৈ বিচাৰো পিতৃৰ দুখানি চৰণ। জননী লৈ বলা মোক জননী পিতৃৰ সমীপে। জননী কিন্তু পুত্ৰ কিন্তু বুলি ৰৈ গ'লা কিয় জননী? পিতা পুত্ৰৰ মিলনত আৰু তুমি নঘটাবা পলম। বলা জননী শুনা পুত্ৰ তাৰ অন্তৰালতো আছে বিশেষ কাহিনী। জননী পুত্ৰ যেতিয়াই তুমি উপজিলা ধৰাত তেতিয়াই প্ৰকৃতি বিক্ষেপ কৰিলা তুমি তম পিতৃৰ ওপৰত। অসম্ভৱ মাতৃ। লভিছিল পুত্ৰ লভিছিল পিতৃয়ে তোমাৰ
এতিয়াই তোমাৰ জননী। সেই পিতৃ দেৱতাই কৰিছিল কঠোৰ প্ৰতিজ্ঞা। যি পুত্ৰ জন্ম লভি প্ৰকৃতিৰ পৰিল পিতৃৰ ওপৰত, জননী সেই পুত্ৰক সেই পুত্ৰক সূৰ্য দেৱতাই কদাপি দূৰ নকৰে চিকাৰ। অসম্ভৱ মাতৃ মাতৃ তুমি বাৰু কোৱাচোন মাতৃ, কিবাদৰে এক পিতৃয়ে নিজ পুত্ৰক নকৰে স্বীকাৰ। কোৱা জননী, কোৱা জননী। শুনা পুত্ৰ, জননী তাৰ বাবে চিন্তা নকৰিবা তুমি। পুত্ৰ, জননী তোমাৰ জন্ম জীৱৰ কৰ্মফলৰ সহায়ৰ হেতু। জননী শুনা পুত্ৰ, জননী। তোমাৰ জন্মৰ সময়তে স্বয়ং বিষ্ণুৱে নিজ মুখে কৈছিল, জননী পুত্ৰ সকলো বুজিবা তুমি সময়ত। গতিকে পুত্ৰ, সেই শুভ ক্ষণলৈ তুমি অপেক্ষা কৰা। তেন্তে সেয়ে হ'ব জননী। পুত্ৰ, জগতৰ হিতৰ বাবে যদিহে লভিলো মই বক্ৰ দৃষ্টি চক্ষু যুগলৰ, বিধিৰ বিধান বুলি মই এই সত্যকে কৰিলো গ্ৰহণ। তুমি যোৱা জননী, ভাজ্য ধৰ্ম কৰাগৈ পালন। ধন্য পুত্ৰ, জননী ধন্য আজি সৌতিকে মই। জননী তুমি সেনে পুত্ৰক আজি জননী মই সৌতিকে সুখী। জননী যাওঁ মই যোৱা জননী, সূৰ্য লোকলৈ যোৱা জননী। আছে মোৰ জননী কৰ্তব্য সীম। পুত্ৰ, পুনৰ পুত্ৰ, কালিলৈ পুত্ৰ যোৱা জননী, যোৱা জননী, যোৱা জননী। পুত্ৰ জননী কালিলৈ জননী তুমি যোৱা জননী, তুমি যোৱা জননী। জননী তুমি যোৱা জননী, জননী ভাগ্যৰ পৰিশাসন, নিয়তিৰ নিষ্ঠুৰ বিধানক জীৱনৰ শ্ৰেষ্ঠ গান বুলি মই ভাবিলো মনতে। এতিয়া ময়ো যাওঁ খন্তেক বিশ্ৰামৰ হেতু।